নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি শ্বেয়াৰিং কম্পিটিশ্যনৰ ৰিজাল্ট এনাউন্স কৰা হ'ব আৰু আজি প্ৰথমটো ৰিজাল্ট ঘোষণা কৰা হ'ব। দুটা আছিল যিহেতু প্ৰথম হৈছে হায়েষ্ট যাৰ ভিউ আহিব তেখেত ফাৰ্ষ্ট উইনাৰ হ'ব। ছেকেণ্ডটো হৈছে যিসকলে পাৰ্টিচিপেট কৰিছে তেওঁলোকৰ মাজত এখন লটাৰী হ'ব। সেই লটাৰীত যাৰ নামটো আহে তেওঁ ছেকেণ্ড উইনাৰ হ'ব। প্ৰথম উইনাৰগৰাকীৰ নামটো আজি এনাউন্স কৰা হ'ব আৰু লটাৰীখন মানডে কৰিম। মানডে এটা ভিডিঅ' দিম আপোনালোকৰ মাজত কোন উইনাৰ হয় সেইদিনাখন ঘোষণা কৰা হ'ব। ভিডিঅ'টোৰ মাজতে জনাই দিম, তাৰ মাজতে কৈ দিওঁ আজি অলপমান কালেকশ্যনো দেখুৱাম। বহুতে বিচাৰি থকা অলপমান কালেকশ্যন ইউনিক কালেকশ্যন আহিছে, ব্ৰাইডৰ কাৰণেও আহিছে। লগতে আজি যিটো ভিডিঅ' দিম আজিৰ পৰা 24 ঘণ্টাৰ ভিতৰত যদি আপোনালোকে 1000লৈ পাৰ্চেছ কৰে তেওঁলোকক এটা উপহাৰ দিয়া হ'ব। অনলি আজিৰ ভিডিঅ'টোত দেখুওৱা কালেকশ্যনখিনিৰ ভিতৰত 1000লৈ পাৰ্চেছ কৰিলে এনেকুৱা ধৰণৰ আপোনালোকে উপহাৰ এটা পাব। এইটো উপহাৰ আপোনালোকে মেখেলা চাদৰৰ লগত পাটৰ কাপোৰৰ লগত ল'ব, বহুত ধুনীয়া লাগিব। পাৰ্চ এটা বিৰাট বেছি ধুনীয়া, স্লিং বেগ হিচাপতো ল'ব পাৰিব আৰু হেণ্ডবেগ হিচাপতো ল'লে বেছি ধুনীয়া লাগিব। এই গিফ্টটো আপোনালোকেও 1000লৈ পাৰ্চেছ কৰিলে দিয়া হ'ব। যিসকলে 1000লৈ পাৰ্চেছ কৰিব আজি 24 ঘণ্টাৰ ভিতৰত তেওঁলোকে এই উপহাৰটো পাব। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ। আপোনালোকে বস্তুসমূহ ল'বৰ কাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব, কেছ অন ডেলিভাৰী নহ'ব। প্ৰথম এটা কালেকশ্যন দেখুৱাইছোঁ, বিৰাটেই ধুনীয়া এটা কালেকশ্যন। এনেকুৱা কালেকশ্যন আপোনালোকে আগতেও দেখিছিলে, সেইটো মিনা ৱৰ্ক কৰা আছিলে। এয়া হৈছে ষ্ট'ন ৱৰ্ক আৰু এইখিনি কপাৰৰ ল' হয়। কপাৰৰ ল'খিনিত ব্ৰাছ আৰু কপাৰ মিক্স থাকে, কিন্তু কপাৰখিনি প্ৰিমিয়াম কপাৰ হয়। যিসকলৰ বাজেট অনুসৰি কমত লাগে তেওঁলোকৰ কাৰণে দেখুৱাইছোঁ এইখিনি, কিন্তু কোৱালিটি আপোনালোকে বহুত ভাল পাব। ওচৰৰ পৰা দেখুৱাইছোঁ। এয়া চাওক 5 ডিজাইনত আছে। পোৱালমণি দুটা থাকিব আৰু লটাছ ছেটটো থাকিব। বেক চাইডে টাৰ্চেলত আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। মই এটা পিন্ধি দেখুৱাম, বাকীকেইটা আপোনালোকে কালাৰ অপশ্যন চাই ল'ব। ইয়াৰিংছটো এনেকৈ টপত থাকিব আৰু মই পিন্ধি দেখুৱাইছোঁ। এইটো আপোনালোকে এডজাষ্ট কৰিব পাৰিব, যদি বেছি লাগি থকাকৈ পিন্ধিব বিচাৰে পিন্ধিব পাৰিব, কাৰণ এইটো এডজাষ্ট কৰি সুবিধা আছে। বেক চাইডে টাৰ্চেলত আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 499। অল অসমত শ্বিপিংটো ফ্ৰী পাব। অনলি 499। ধুনীয়া ষ্ট'ন ৱৰ্ক কৰা আছে, কোৱালিটি বহুত বেছি ভাল পাব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট কালাৰ অপশ্যনটো দেখুৱাইছোঁ। এইটো আহিব ব্লু কালাৰ। দেখিছেনে বিৰাট ধুনীয়া ষ্টনৰ কাম কৰা আছে, পাইপ ষ্টাইলত থাকিব আৰু চিম্পুলত ছেটটো পিন্ধিলে বহুত ধুনীয়া লাগিব। ইয়াৰিংছবোৰ এনেকৈ টপত থাকিব। প্ৰাইচ আহিব অনলি 499। অল অসমত শ্বিপিংটো ফ্ৰী পাব। আপোনালোকে শ্বিপিংটো ফ্ৰী পাব। গিফ্টৰ কাৰণেও লৈ ল'ব পাৰিব, যিহেতু দুটা ল'লে আপোনালোকে দুটা মানে 1000লৈ পাৰ্চেছ কৰিলে আপোনালোকে এটা গিফ্ট পাব। যিহেতু গতিকে সোনকালে বুকিং কৰি ল'ব। অনলি 24 ঘণ্টাৰ কাৰণে হয়। নেক্সট আৰু এটা কালেকশ্যন চাই লওক, বিৰাট ধুনীয়া হয়। কালাৰটো যে বহুত বেছি ধুনীয়া, পিংক কালাৰ, ডাৰ্ক পিংক কালাৰত আছে। এয়া চাওক, এই কালাৰটো আপোনালোক বহুতেই বেছি ভাল পায়। ইয়াৰিংছ থাকিব এনেকৈ টপত। বেক চাইডৰ টাৰ্চেলটো চাই লওক, খুবেই ধুনীয়া, কাৰণ টাৰ্চেলটো বহুতে চাব বিচাৰে। এইটো চাওক, ইয়াৰিংছটো এনেকৈ থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 499। অল অসমত শ্বিপিং ফ্ৰী থাকিব। নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ। চাওক কিমান বেছি ধুনীয়া এটা কালেকশ্যন হয়। মেজবিৰি ষ্টাইলত আছে, মুঠি খাৰু ডিজাইনত। যিহেতু মুঠি খাৰু ব্ৰাইড এগৰাকীয়ে পিন্ধেই, সেইকাৰণে এই ডিজাইনটো ল'ব পাৰে। কোৱালিটি বহুতেই বেছি ভাল পাব। এয়া চাওক, ফিনিচিং ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে ধৰিব পাৰে। বেক চাইডটো এবাৰ চাই লওক আৰু খুব ধুনীয়া পাৰ্লমণিত গঠা আছে। যিসকলৰ হোৱাইট কালাৰৰ কাপোৰযোৰ, পাটৰ কাপোৰযোৰৰ লগত পিন্ধিব তেওঁলোকে এইটো বহুত ধুনীয়া লাগিব। ইয়াৰিংযোৰ এই চাওক, বিৰাট ধুনীয়া, মুঠি খাৰু লেখীয়া আৰু এইটো যথেষ্টখিনি দীঘল হয়। মই এবাৰ দীঘলটো দেখুৱাই দিছোঁ। মই এনেকৈ পিন্ধিলে একদম তলত গুচি যাব। বেক চাইডে টাৰ্চেলত আছে। ব্ৰাইড হিচাপে যদি আপোনালোকে পিন্ধে নহয়, বহুত বেছি ধুনীয়া লাগিব। আমাৰ যিটো পাটৰ বগা কাপোৰযোৰ, সেইযোৰৰ লগত পিন্ধিলে মজা লাগিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো একেবাৰে কম, অনলি 750 ৰুপিজ। অনলি 750 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাইছে। অল অসমত শ্বিপিংটো ফ্ৰী পাব। নেক্সট আৰু দুটা কালেকশ্যন দেখুৱাব ওলাইছোঁ, বিৰাট ধুনীয়া, বহুত ধুনীয়া। আৰু যদি আপোনাৰ ঘৰত কোনোবা বা ভণ্টি একেলগে ল'ব খোজে তেতিয়াহ'লেতো দুটা ছেট ল'লে আপোনালোকে 1000ৰ প্ৰায় হ'বগৈ, তেতিয়া আপোনালোকে এই উপহাৰটো লাভ কৰিব। এইটো চাওক, বিৰাট ধুনীয়া এটা কালেকশ্যন। দুগদুগী ডিজাইনত আছে, মিডিয়াম চাইজত আৰু ষ্ট'ন ৱৰ্ক হয়, বিৰাট ধুনীয়া। বলমণি টাৰ্চেলত আছে, বিৰাটেই বেছি ধুনীয়া। বেক চাইডত টাৰ্চেল আছে। ইয়াৰিংযোৰ টপত থাকিব। প্ৰাইচ আহিব অনলি 570 ৰুপিজ। প্ৰাইচ আহিব মাত্ৰ 570 ৰুপিজ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। বহুত ধুনীয়া কালেকশ্যন। মই এটা পিন্ধি দেখুৱাইছোঁ। ইয়াৰ কালাৰ অপশ্যনো আপোনালোকক দেখুৱাই দিম।
এছাক মই পিন্ধিছোঁ ইয়াতকৈ আপোনালোকে লংকৈ পিন্ধিব পাৰিব যিহেতু টাৰ্চেলত আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনটো থাকিব মাল্টি কালাৰ বেক চাইডৰ টাৰ্চেলটো চাওক খুব ধুনীয়া তিনিটা কালাৰত আছে মাল্টি কালাৰটো ভাল লাগিলে মাল্টি কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 560 ৰুপিজ এইটোৰ প্ৰাইচ আহিব 560 ৰুপিজ ৰেটটো আহিব 570 এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব অনলি 570 ৰুপিজ স্ক্ৰীনশ্বট লৈ ল'ব মই পিন্ধি থকাটোৰ নিচিনাই হ'ব এইটো স্ক্ৰীনশ্বট লৈ ল'ব ল'ব বিচাৰিছোঁ শ্বেয়াৰিং কম্পিটিশ্যনৰ প্ৰথম উইনাৰগৰাকীৰ নাম তেখেতৰ নাম হৈছে দীপজ্যোতি নাইট আৰু তেখেতৰ কুণ্ডাম নাম্বাৰ আছিলে 1025 আৰু টোটেল ভিউ আছিলে তিনিটা ভিডিঅ' টোটেল কৰি 624 আৰু ওপৰতে কম্পিটিশ্যনটো পাতিছিলোঁ কিন্তু তেখেতে মোৰ 4th নম্বৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিছে ধন্যবাদ আপোনাক যে নোকোৱাকৈও এইকেইটা ভিডিঅ' শ্বেয়াৰ কৰি দিছে আপুনি মোক হোৱাটছএপত মেছেজ কৰিব নাম দীপজ্যোতি নাথ 1025 আপোনাৰ কোড নাম্বাৰ আৰু ছেকেণ্ড উইনাৰগৰাকী সোমবাৰে আপোনালোকক জনোৱা হ'ব কোন হ'ব এনেকৈ পাৰ্টিচিপেট কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ সকলোকে নেক্সট কালেকশ্যন কেইটা দেখুৱাব ওলাইছোঁ বহুত বেছি মৰম লগা কেইটামান কালেকশ্যন এই চাওক বাটাৰফ্লাই ষ্টাইলত আছে বহুতেই বেছি ধুনীয়া আৰু এই চাওক কিমান বেছি ধুনীয়া ষ্টন ৱৰ্ক কৰা আছে পোৱালমণি টাৰ্চেলত থাকিব তিনিটা ষ্টেপত আছে বহুত বেছি ধুনীয়া হয় ইয়াৰ এই ইয়াৰিংযোৰ চাই লওক ইয়াৰিংযোৰ আহিব এইযোৰ ইয়াৰে প্ৰাইচ আহিব অনলি 439 প্ৰাইচ আহিব অনলি 439 আজি ভিডিঅ'ত যিখিনি কালেকশ্যন দেখুৱাইছোঁ গোটেইবিলাকত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব অনলি এইটোতে শ্বিপিংটো এক্সট্ৰা হ'ব এইটো আহিব অনলি 439ত ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনকেইটা দেখুৱাই গৈছোঁ কালাৰটো ভাল লাগিলে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংযোৰ দেখুৱাইছোঁ টপত থাকিব বহুত ধুনীয়া হয় এই চাওক বিৰাট বেছি ধুনীয়া হয় অনলি 439 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা কালাৰ দেখুৱাইছোঁ এইটো যে বহুত মৰম লগা হোৱাইট কালাৰত আছে কালাৰ কম্বিনেশ্যন চাই লওক পিংক গ্ৰীণ এনেকৈ ধুনীয়াকৈ কম্বিনেশ্যনত আছে ইয়াৰিংযোৰ একদমকৈ টপত থাকিব প্ৰাইচ আহিব 439 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব একদম ইউনিক হয় যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া অনলি 439 জোনবিৰিটো মই ভিডিঅ' দেখুৱাবই নাপাওঁ ষ্টেটাছত লগালে শেষ হৈ যায় দেখিছেনে কিমান বেছি ধুনীয়া এটা জোনবিৰি হয় আৰু বিটছত থাকিব ৰেড বিটছত আছে আৰু জোনবিৰিটো বেক চাইডটো বহুত বেছি ধুনীয়া হয় ইয়াৰে ইয়াৰিংযোৰ হেংগিঙত থাকিব ইয়াৰে ইয়াৰিংযোৰ এনেকৈ হেংগিঙত থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 680 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে আপোনালোকে বিটছত পাইছে ঘিচিমনিও কথা আছে সেইটো আপোনালোকক দেখুৱাই আছোঁ সেম প্ৰাইজত আপোনালোকে যদি ঘিচিমনিৰে গঠা বিচাৰে তেতিয়াহ'লে এইটো আহিব তো ঘিচিমনিৰ গঠা থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব দেখিছেনে ঘিচিমনিৰ ষ্টেপ 4টা ষ্টেপ আছে যথেষ্টখিনি লং হ'ব অনলি 780 ৰুপিজ স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা কালেকশ্যন দেখুৱাইছোঁ বিৰাট ধুনীয়া চাওক চিলভাৰ ৱেষ্টৰ ডিজাইনত বনোৱা এটা কালেকশ্যন বেক চাইডটো চাই লওক খুব ধুনীয়া তিনিটা ষ্টেপত থাকিব পোৱালমণি টাৰ্চেলত আছে ইয়াৰিংযোৰ এনেকৈ থাকিব প্ৰাইচ আহিব অনলি 650 ৰুপিজ আপোনালোকে অল আছামত শ্বিপিংটো ফ্ৰী পাব অল আছামত শ্বিপিংটো ফ্ৰী পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে আৰু এটা সৰু চাইজত আছে এইটো চাওক ইয়াৰে এটা সৰু চাইজত আছে এইটো অকণমান ডাঙৰ চাইজ এইটো সৰু চাইজ এইটোৰ প্ৰাইচ 600 আহিব অকণমান সৰু চাইজ ইয়াতকৈ অকণমান চাইজটো সৰু হ'ব সেইটো 600 আহিব 50 ৰুপিজ ডিছকাউণ্ট পাব নেক্সট আৰু এটা দেখুৱাইছোঁ জাষ্ট ৱাও কালেকশ্যন ব্ৰাইডৰ কাৰণে এটা ইমান বেছি ধুনীয়া কালেকশ্যন চাই লওক ষ্টন ৱৰ্ক হয় ইমান বেছি ধুনীয়া হয় বেক চাইডটো চাই লওক ধুনীয়া এনেকৈ বিটছৰ কাম কৰা থাকিব ওপৰ ফালে চাই লওক কিমান বেছি ধুনীয়া হয় টাৰ্চেলত থাকিব একদম ইউনিক ডিজাইন হয় 650 ৰুপিজ অনলি 650 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাইছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব বিৰাটেই বেছি ধুনীয়া এটা কালেকশ্যন অনলি 650 ৰুপিজ এই চাওক কিমান বেছি ধুনীয়া হয় এটা কালেকশ্যন চাওক কিমান বেছি ধুনীয়া এটা কালেকশ্যন হয় বহুত বেছি ধুনীয়া হয় তিনিটা এনেকৈ ফুলৰ ষ্টেপ থাকিব ইয়াতে ফুলকেইটা বহুত ধুনীয়া পাইপ ষ্টাইলত থাকিব ইয়াৰিংযোৰ হেংগিঙত থাকিব ইয়াৰ কালাৰ অপশ্যনো আছে আপোনালোকে কালাৰ অপশ্যন পাই যাব এই চাওক প্ৰাইচ আহিব অনলি 550 ৰুপিজ এটা পিন্ধি দেখুৱাইছোঁ বাকীখিনি কালাৰ অপশ্যন দেখুৱাই দিম এই চাওক মই পিন্ধি কিনে দেখুৱাইছোঁ মেখেলা চাদৰৰ লগত পিন্ধিলে আৰু বেছি ধুনীয়া লাগিব ইয়াৰিংযোৰ দেখিছে হেংগিঙত থাকিব এয়া খুব ধুনীয়া আৰু ইয়াৰ কালাৰ অপশ্যন এটা দেখুৱাই আছোঁ এইটো চাওক বহুত মৰম লগা এটা কালাৰ হয় এইটো কালাৰত আহিব ইয়াৰিংযোৰো হেংগিঙত থাকিব পাইপটো দেখিছেনে পাইপটো বহুত ধুনীয়া পাইপ হয় এয়া ইমিটেশ্যনৰ পাইপৰ নিচিনা নহয় বহুত ধুনীয়া পাইপ হয় প্ৰাইচ আহিব অনলি 550 ৰুপিজ অল অসমত শ্বিপিংটো ফ্ৰী পাব ইয়াৰ কালাৰ অপশ্যন আছে গ্ৰীণ ব্লেক এই তিনিটা কালাৰ ব্লেক আৰু এইটো হৈছে ডাৰ্ক পিংক কালাৰ এই চাওক বহুত ধুনীয়া কালাৰ হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 550 অল আছাম শ্বিপিং ফ্ৰী হ'ব
আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু 24 ঘণ্টাৰ ভিতৰত আপোনালোকে পাৰচেছ কৰিলে এই উপহাৰটো লাভ কৰিব এই উপহাৰটো লাভ কৰিব হ'লে আপোনালোকে সোনকালে বুকিং কৰিব আৰু ষ্টক একদম লিমিট হয় যিসকলে বুকিং কৰিব বুলি ভাবে সোনকালে আপোনালোকে বুকিং কৰি ল'ব আজিলৈ এৰিছোঁ ধন্যবাদ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে ৰিজনেবল প্ৰাইজত বস্তুসমূহ ল'ব পাৰে